আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস উপলক্ষে মই মোৰ আদিগুৰু অনাদিগুৰু শিক্ষাগুৰু দীক্ষাগুৰু মোৰ পিতৃগুৰু মাতৃগুৰু আৰু জীৱনৰ বিভিন্ন সময়ত বিভিন্নজনে বিভিন্ন দিশেৰে আগবঢ়োৱা শিক্ষাগত সেৱাৰ বাবে মই মোৰ অন্তৰৰ পৰা তেওঁলোকলৈ সেৱা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ, ধন্যবাদ আৰু কৃতজ্ঞতাও জ্ঞাপন কৰিছোঁ। এজন শিক্ষক হিচাপে শিক্ষক দিৱস সম্পৰ্কে একেষাৰ ক'বলৈ লৈ অনুভৱ কৰিছোঁ বৰ্তমান সময়ৰ শৈক্ষিক ব্যৱস্থাৰ কথা। আজি শিক্ষক দিৱস উপলক্ষে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন ধৰণৰ ব্যক্তিয়ে আমাৰ নিচিনা শিক্ষকসকলক বিভিন্ন ধৰণে শ্ৰদ্ধা সেৱা আৰু ভক্তি আগবঢ়াইছে। আমি এই শিক্ষা বৃত্তিৰ লগত জড়িত হৈ থকা প্ৰতিগৰাকী ব্যক্তিৰ হৈ মই সমূহ তেনেধৰণৰ ব্যক্তি সংস্থা সদস্যসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। শিক্ষা এক জীৱনজোৰা প্ৰক্ৰিয়া। শিক্ষাৰ আদি আৰু অন্ত আমি বিচাৰি পোৱাত যথেষ্ট অসুবিধা আছে। আমি অভিজ্ঞতাৰ পৰা শিক্ষা লাভ কৰিব পাৰোঁ, আমি পাঠ্যপুথিৰ পৰা শিক্ষা লাভ কৰিব পাৰোঁ, আমি সময়ৰ পৰা শিক্ষা লাভ কৰিব পাৰোঁ আৰু আমি বিভিন্ন অগ্ৰসকলৰ পৰা বিভিন্ন সময়ত অনানুষ্ঠানিকভাৱেও শিক্ষা লাভ কৰিব পাৰোঁ। আজিৰ এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সময়ত শিক্ষাত মূল্যবোধৰ অভাৱ হোৱা দেখা পোৱা গৈছে। আমি এইকণ সময়ত আমাৰ ইয়াৰ যদি প্ৰমূল্যবোধ সি দিনে দিনে হ্ৰাস পাবলৈ আৰম্ভ কৰিছে। এটা কথা উপলব্ধি কৰোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ যি মন, এই মন হৈ পৰে এখন খালী কাগজ। এই খালী কাগজখনত তেওঁলোকে ভৱিষ্যত জীৱনৰ কাৰণে, ভৱিষ্যত কৰ্মপন্থাৰ কাৰণে কি কি ধৰণৰ বিশ্বাস, মূল্যবোধ, ধ্যান, ধাৰণাৰে আগবাঢ়ি যাব, এই সকলোখিনি ক্ষেত্ৰত শিক্ষকসকলে বিশেষ ভূমিকা পালন কৰিব পাৰে আৰু কৰি আহিছে। জনসংখ্যাৰ বৃদ্ধি আৰু সমস্যাৰ প্ৰাদুৰ্ভাৱৰ ফলত লাহে লাহে দেখা পোৱা গৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত হতাশাগ্ৰস্ততাই দেখা দিছে। এনে সময়ত আজি শিক্ষক হিচাপে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক জীৱনৰ ভৱিষ্যত পৰিকল্পনা সম্পৰ্কে সু তথ্য আৰু সু পৰিকল্পনা গ্ৰহণ কৰাৰ ক্ষেত্ৰত সহায় কৰিব নোৱাৰিলে আমি শিক্ষক সমাজ হয়তো কিছু পৰিমাণে বিফল হৈছোঁ বুলি উপলব্ধি কৰিব লাগিব। সেয়েহে বৰ্তমান সময়ৰ প্ৰেক্ষাপটলৈ চাই আমি এটা কথা উপলব্ধি কৰা উচিত যে শিশুসকলক, ছাত্ৰ ছাত্ৰীসকলক আমি সৎ পথেৰে, সৎ উদ্দেশ্যৰে, সৎ চিন্তাৰে, সুচিন্তিত আঁচনি গ্ৰহণ কৰি সুস্থভাৱে জীৱন যাপন কৰিবলৈ সক্ষম হ'ব পৰাকৈ শিক্ষা দিয়াটো আমাৰ দায়িত্ব আৰু কৰ্তব্য। আমি যদি বিভিন্ন ধৰণৰ শিক্ষাৰ সংজ্ঞালৈ যাওঁ তেতিয়াহ'লে দেখা পাম যে মহাত্মা গান্ধীয়ে কৈছে, বাই এডুকেশ্যন আই মিন অলৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য বডি, মাইণ্ড এণ্ড চ'ল অফ এ চাইল্ড। এজন শিশুৰ শাৰীৰিক, মানসিক আৰু আত্মিকৰ সৰ্বাংগ বিকাশ সাধন কৰাই হৈছে শিক্ষাৰ মূল মন্ত্ৰ। গতিকে আমি এই শিক্ষক দিৱস উপলক্ষে অনুভৱ কৰোঁ যে আজি অসমৰ লগতে ভাৰতৰ তথা বিশ্বৰ সমূহ ছাত্ৰ ছাত্ৰী শাৰীৰিকভাৱে, মানসিকভাৱে আৰু আধ্যাত্মিকভাৱে, আত্মিকভাৱে তেওঁলোক সুস্থ সবল হৈ পৰক, এখন সুন্দৰ পৃথিৱীৰ দিশেৰে আগবাঢ়ি যাওক। শিক্ষকৰ যিটো বৃত্তি, ইয়াক সকলোৱে সন্মানৰ দৃষ্টিৰে গ্ৰহণ কৰে, সকলোৱে ইয়াক পবিত্ৰতাৰ ভাৱধাৰাৰে গ্ৰহণ কৰে। কিন্তু এনে ক্ষেত্ৰত আমি দেখা পোৱা যায় যে যুগ যুগ ধৰি শিক্ষকসকলে প্ৰদান কৰা জ্ঞানত কোনো ধৰণৰ কৃপণালী নকৰাকৈ কোনো ব্যক্তিক অসৎ, অনৈতিক, অনুচিত কাৰ্য কৰিবৰ কাৰণে কেতিয়াও পৰামৰ্শ আগবঢ়োৱা নাই। কিন্তু সমাজৰ বাস্তৱ সমস্যাবিলাকে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বিপৰীত দিশেৰে গতি কৰি লৈ গৈ আছে, যাৰ বাবে শিক্ষকসকলে দিয়া জ্ঞানৰ বিপৰীতে তেওঁলোকে বস্তুগত, ভাৱগত, ভোগবাদী মানসিকতাৰে লাভ কৰা আৱেগিক জ্ঞানৰ যোগেদি আগবাঢ়ি যোৱাৰ ফলত বৰ্তমান শিক্ষিত শ্ৰেণীটোৱে তেওঁলোকে শিক্ষাৰ প্ৰকৃত নীতি, আদৰ্শ, উদ্দেশ্য, লক্ষ্যত উপনীত হোৱাৰ বিফল হৈছে। গতিকে আমি আশা কৰিছোঁ যে শিক্ষক ছাত্ৰৰ এই মণিকাঞ্চন সংযোগৰ যোগেদি, শিক্ষক ছাত্ৰৰ এই মহামিলনৰ যোগেদি সমূহ ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকল, সমূহ শিক্ষকসকলৰ মন আত্মা পবিত্ৰ হৈ পৰিব আৰু যিসকল ছাত্ৰ ছাত্ৰী আজি শৈক্ষিক দিৱস, আজি শিক
আজি শিক্ষক দিবস পালন কৰিছে, তেওঁলোকেও এটা কথা মনত ৰখা উচিত যে শিক্ষকসকলক আজি শিক্ষক দিৱসটো পালন কৰাৰ ক্ষেত্ৰত শ্ৰদ্ধা কৰাতে সীমাবদ্ধ নাৰাখি তেওঁলোকৰ জীৱনৰ প্ৰত্যেকটো ধাপতে শিক্ষকসকলে দি অহা বহুমূলীয়া পৰামৰ্শ অন্তৰ্কৰণে অনুভৱ কৰি তাৰ আশা আৰু আকাংক্ষাৰে তেওঁলোক আগুৱাই যাব পাৰিলেহে আমি প্ৰকৃত শিক্ষাৰ লক্ষ্যত উপনীত হ'ব পাৰিম। আজি শিক্ষক দিৱস উপলক্ষে এজন শিক্ষক হিচাপে মই অনুভৱ কৰিছোঁ যে বৰ্তমান সময়ত দেখা পোৱা নিবনুৱা সমস্যাই আমাৰ ছাত্ৰ ছাত্ৰীসকলক ভাৰাক্ৰান্ত কৰি তুলিছে। গতিকে আমি ছাত্ৰ ছাত্ৰীসকলক আজি এই নিবনুৱা সমস্যাৰ পৰা মুক্ত হ'ব পৰা শিক্ষা দিব পাৰিলেহে প্ৰকৃততে হয়তো আমাৰ শিক্ষা ব্যৱস্থাক সকলোৱে আদৰি ল'ব। সেয়েহে মোৰ এটাই আশা আছিল, মোৰ সেয়েহে এটাই মাত্ৰ আশা যে আজি শিক্ষা ব্যৱস্থাত কেইটামান নীতি নিয়ম প্ৰয়োগ হোৱা উচিত। শিক্ষক দিৱস উপলক্ষে মই অনুৰোধ কৰিছোঁ, ইতিমধ্যে নব্য শিক্ষানীতি ভাৰত চৰকাৰে গ্ৰহণ কৰিছে, ইয়াক কাৰ্যকৰী কৰিবলৈ গৈ আছে আৰু এই শিক্ষাই আমাক নতুন প্ৰেৰণা যোগাব। এই শিক্ষা ব্যৱস্থা হওক সৰু সৰু ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খেলা ধূলাৰ মাধ্যমেৰে শিক্ষা, মাধ্যমিক পৰ্যায়ত হওক প্ৰশিক্ষণৰ মাধ্যমেৰে শিক্ষা আৰু উচ্চ ক্ষেত্ৰত হওক যে প্ৰয়োগৰ দিশেৰে শিক্ষা আৰু অতি বৃত্তিমূলকভাৱে বা অতি উন্নতভাৱে যদি আমি চাবলৈ যাওঁ, আমি যাক আজি মাষ্টাৰ ডিগ্ৰী, যাক আমি স্নাতকোত্তৰ ডিগ্ৰী বুলি কৈছোঁ, তেনেকুৱা ক্ষেত্ৰত হওক যে আয়ৰ যোগেদি শিক্ষা, শিক্ষা আৰু আয়ৰ সংমিশ্ৰণ হওক আৰু যিসকলে শিক্ষা লাভ কৰে তেওঁলোকে যাতে আয় কৰিব পাৰে তেনে এটা ব্যৱস্থাত উপনীত হ'ব পাৰক সকলো ছাত্ৰ ছাত্ৰী মংগল কামনা কৰিছোঁ। মোৰ প্ৰত্যেকগৰাকী শিক্ষাগুৰুলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, মোৰ সেৱা যাচিছোঁ, জীৱনৰ প্ৰতিটো ক্ষণতে শিক্ষাগুৰুৰ ওচৰত কৰি অহা ভুলৰ বাবেও ক্ষমা খুজিছোঁ। আশা কৰিছোঁ আমি শিক্ষক সমাজে ছাত্ৰ ছাত্ৰীসকলক সুন্দৰ দিশেৰে, সুন্দৰ ভাৱধাৰে, সুন্দৰ পৰিকল্পনাৰে আগুৱাই নিবলৈ সক্ষম হ'ম। তাৰ বাবে আমাৰ মনত লাগিব একতা, দৃঢ়তা আৰু আমি সকলোৰে প্ৰতি লগত থাকিব লাগিব ঐক্য, শান্তি আৰু সম্প্ৰীতিৰ লগতে সহযোগিতা। এনে আশাৰে মই মোৰ মতামত আগবঢ়াই মই আজি শিক্ষক দিৱস উপলক্ষে সমূহ শিক্ষাগুৰুক, দীক্ষাগুৰুক, আদিগুৰুক, অনাদিগুৰুক, পিতৃগুৰু আৰু মাতৃগুৰুলৈ পুনৰ মই সেৱা আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু সমূহ পৃথিৱীৰ সকলো শিক্ষাগুৰুলৈ শিক্ষক দিৱসৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ।